नमस्कार अपनी चाय से गांव सहर जिलार खबर मैं जयंत माधव गोस्वामी प्रथम जनाओ एपीएससी निजुक्ति केलेंकारीर शेहतिया ब्रेकिंग न्यूज एपीएससी निजुक्ति केलेंकारी सन्दर्भत एस आई टी गोपने आही हाजिर हुए एपीएस अमृत राज चौधरी करीमगंजर क्राइम ब्रांचर अतिरिक्त आरक्षी अधीक्षक अमरीश राज चौधरी अभियुक्त तालिकात नाम ऊलार पिछरे पड़ा कार्यालय उपस्थित हुआ ना अमृत राज चौधरी एपीएस अमृत राज चौधरी मुठ नम्बर लाभ कर टेबुलेशन सीट बढ़ा 854 नम्बर को पाल बाहिनी एपीएस पदर योग्यता अर्जन कर ना अमृत राजे अमृत राजे समाजतत्वर उत्तर बहित लाभ कर 93 नम्बर राकेश पाले जालियातीरे 93 नम्बर बृद्धि 133 इतिहास उत्तर बहित अमृते लाभ कर 135 नम्बर जालियातीरे 135 नम्बर ठाईत बृद्धि 142 नम्बर एने किसु विसंगति एने किसु तथ्य प्रमाण लाभ कर विप्लव शर्मा आयोगे तदंतर समयसवात एइसकलक रेहाई दिया हुसिल आरु जार पिसत एइ 34 राजपत्रित विषयक एजन एजनक समन जारी करि आसे आरु तार माजत आजि धीराज कुमार जैन आरु दीपांकर दत्त लहकरै एस आई टीत हाजिर हुवार पिसत गोपने एस आई टीत हाजिर हुइसे अन्यतम एजन अभियुक्त एपीएस अमृत राज चौधरी करीमगंजर क्राइम ब्रांचर अतिरिक्त आरक्षी अधीक्षक अमृत राज अभियुक्त तालिकात नाम ऊलार पिछरे पड़ा कार्यालय उपस्थित हुआ ना अमृत राज चौधरी एपीएस अमृत राज चौधरी जी विसंगति कथाल टेबुलेशन सीट बढ़ा दी नम्बर और एनेदर चाकुरी दी राकेश पाल बाहन राजपत्रित विषया आज दुजनक समन जारी करा हुसिल दुजनक समन जारी करा हुसिल जदि गोपने आही एस आई टीत हाजिर हल ए पी एस अमृत राज चौधरी करीमगंज क्राइम ब्रांचर ए एस पी हिसाबे बर्तमान कार्यनिर्वाह करि आसे अमृत राज चौधरी तालिकात नाम थकार पिछतो हाजिर हुआ नासिल इयार पूर्वेओ निर्देश दिया हुसिल जाननी प्रेरण करा हुसिल किन्तु आज हठात गोपने आही उपस्थित हल हाजिर हल ए पी एस अमृत राज चौधरी और लगते आम आन दुगी अभियुक्त इतिम्य एस आई टीत हाजिर ए पी एस दीपांकर दत्त लहकर हाजिर ए सी एस दीपक धीराज कुमार जैन दुई विषयक माराथन जिला बर्तमान चलाय आसे आरक्षी गुवाहाटी निर्वाचन विभाग कर्मरत धीराज कुमार जैन हाइलाकान्दि 21 ए पी विएन कर्मरत दीपांकर दत्त लहकर वक्रपथे ए पी एस सी चाकुरी लार अभियोग मौखिक परीक्षार बारे अजोग्य दीपांकर दीपांकर दत्त लहकरे लाभ कर 711 नम्बर मौखिक परीक्षा योग्यतार काटअफ नम्बर आसिल 766 इतिम्य दुई विषयक निलम्बन कर गति आज दु विषयक जेरार अंत जाए ने ग्रेप्तार कर तार अपेक्षा कर लगे कारण यार पूर्वे जिस अभियुक्त जेरा कर जेरार अंत जा इफाले आज पुनर एपीएससी केलेंकारीत नंदबाबू सिंहक जेरा चलाइछे एस आई टीए जिकोन मुहूर्त ग्रेप्तारर सम्भावना आछे नंदबाबू सिंहक शनिवार शिलचर पर निशा आटक कर नंदबाबूक जेरार अंत देवबारे जाबलै दिया हुसिल राकेश पालर कार्यकालत एपीएससीर प्रधान परीक्षा नियंत्रक आछिल नंदबाबू सिंह निजर कार्यालय कन्या मिनार्भा देवीको दुर्नीतिरे एपीएससीत चाकुरी दियार अभियोग उत्थापन हुसिल निजर कार्यकाल 2013 बर्षर पुरा प्रधान परीक्षा नियंत्रक हिसाबे कार्यनिर्वाह करिसिल राकेश पाल जेतिया अध्यक्ष होय आसिल भ्रष्टाचारी राकेश पाल बाहिनीरे अन्यतम एजन खेना आसिल एजन नंदबाबू सिंह जी नंदबाबू सिंह 2014 सनत किछु अब्याहति बिचारिसिल जियरिये परीक्षा दियार बाबे आरु सेइ नंदबाबू सिंहर कन्या मिनार्भा देवीओ एपीएस एसीएस विषया हिसाबे नियुक्ति लाभ करिसिल और नंदबाबू सिंह 2016 सन चला तदंत प्रक्रिया हाथ सारी आसिल राजसाक्षी हबले विचारी से नंदबाबू सिंह ग्रेप्तार करा हुआ नासिल आसिल केतबोर गुरुतर अभियोग 49,000 ओएमआर शीट जलाई दियार अभियोग उत्थापन हुसिल राकेश पालर निर्देशत नंदबाबू सिंह एने केतबोर गुरुतर अभियोग थकार पिछतो नंदबाबू सिंह ग्रेप्तार करा हुआ नासिल और 2013 बर्षर से फाइल पुनर खोल खाइछे 34 अभियुक्त विरुद्धे एस आई टीए व्यापक अभियान चलाई थकार मजते एस आई टीत हाजिर हुसिल नंदबाबू सिंह शनिवार जेरा चलवा
দেওবাৰে নিশা তেওঁক যাবলৈ দিয়া হয় জেৰাৰ অন্তত আজি পুনৰ এছ আই টিত হাজিৰ হৈছে আজি গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে নন্দবাবু সিঙক এনেদৰে জোৰদাৰ গতিত অভিযান চলি আছে কিন্তু এই অভিযানক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে এৰাত ধৰাৰ মাজেৰে এছ আই টিয়ে এই অভিযান চলাইছে নেকি কাৰণ সমব্যৱস্থা কিয় লোৱা হোৱা নাই আটাইসকল অভিযুক্তৰ বিৰুদ্ধে কিয় এৰা ধৰাৰ নীতি গ্ৰহণ কৰা হৈছে কিয় ফৌজদাৰী গোচৰ বা বিভাগীয় তদন্তৰ কথা কোৱা হৈছে আটাইখিনিয়ে বক্ৰপথেৰে চাকৰি লোৱা তথ্য প্ৰমাণ আছে ইয়াৰ পূৰ্বে 57 জনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আজি 8 বছৰে এইসকলক ৰক্ষণাবেক্ষণ দিয়া হ'ল সুৰক্ষা দিয়া হ'ল তদন্ত নামত এছ আই টি গঠন কৰা হ'ল আকৌ সেই এছ আই টিয়ে একেই এৰা ধৰা নীতি সুৰক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ এটা নীতি গ্ৰহণ কৰা বুলি অভিযোগ উত্থাপন কৰিছে বিভিন্ন মহলে আৰু যাৰ বাবে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনৰ পৰামৰ্শৱলীক আখৰে আখৰে পালন কৰিবলৈ আহ্বান জনাইছে বিভিন্ন মহলে তথা সচেতন মহলে এছ আই টিত নন্দবাবু সিঙক আজি পুনৰ জেৰা চলাব এছ আই টি জেৰাৰ অন্তত আজিও যাবলৈ দিয়ে নে গ্ৰেপ্তাৰ কৰা হ'ব নন্দবাবু সিঙৰ কাৰ্যকালত জীয়ৰী কন্যা মিনাৰ্ভা দেৱীয়েও নিযুক্তি লাভ কৰিছে গতিকে সেই নিযুক্তি অবৈধ নেকি সেই সন্দৰ্ভতো বৰ্তমান জেৰা চলাই থকা হৈছে নন্দবাবু সিঙক 49,000 ও এম আৰ চিত পৰীক্ষাৰ বহি জ্বলাই দিয়াৰো গুৰুতৰ অভিযোগ আছে নন্দবাবু সিঙৰ বিৰুদ্ধে 2013ৰ লগতে 2014ৰ ফাইলো খুলিছে এছ আই টিয়ে 2014 বৰ্ষৰ এগৰাকী অভিযুক্ত ৱাহিদা বেগমক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে অতীতৰ সাংবাদিক বীৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বীৰিঞ্চি আজি দুজনক তলব কৰা হৈছিল দুজন হাজিৰ হৈছিল তাৰ মাজতে আন এজন এ পি এছ বিষয়াই হাজিৰ হৈছে তাৰ লগতে নন্দবাবু সিঙক জেৰা চলাই থকা হৈছে সবিশেষ জানিব বিচাৰিম এই মুহূৰ্তৰ আপডেট নিশ্চয় জয়েন্দ্ৰ যে আচলতে দেখা পোৱা গৈছে আজিৰ দিনটোত যি দুগৰাকীক আচলতে তলব কৰা হৈছিল দীপাংগ দত্ত লহকৰ আৰু অমিত যিগৰাকী ধীৰাজ কুমাৰ জৈন আৰু দেখা পোৱা গৈছে যে সংগোপনে আহি আচলতে গোপনে আহি এছ আই টিত হাজিৰ হৈছে অমিতা চৌধুৰী যিগৰাকী এ পি এছ করিমগঞ্জত তেওঁ কর্মরত হৈ আছিল আৰু দেখা পোৱা গৈছিল যে তেওঁৰ কাৰ্যালয়ৰ লগত আমি যোগাযোগ কৰি এটা কথা আমি স্পষ্টভাৱে গম পাইছোঁ যে তেওঁ প্ৰায় বিগত 1.5 মাহ ধৰি আচলতে এছ আই টিয়ে যেতিয়াৰ পৰা সেই সমগ্ৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে তেতিয়াৰ পৰাই তেওঁ নিজৰ কাৰ্যালয়ত উপস্থিত নাই তেওঁ মেডিকেল লীভত আছে বুলি তেওঁৰ কাৰ্যালয় সূত্ৰ যিহেতু জনাইছে এগৰাকী অমিতা চৌধুৰী কিছুদিন পূৰ্বলৈকে তেওঁ যি ফ'ৰ এ পি বিন আছে তাৰে সহ অধিনায়ক দায়িত্বটো আছিল তাৰ পাছত তেওঁ কৰিমগঞ্জলৈকে বদলি হৈছে কিন্তু যেতিয়াৰ পৰা এছ আই টিয়ে এই এ পি এছ চি তদন্ত প্ৰক্ৰিয়া পুনৰ যেতিয়া ফাইল খুলিলে এগৰাকী অমিতা চৌধুৰীয়ে যিহেতু বক্ৰপথে তেওঁ লৈছিল য'ত তেওঁ 90 নম্বৰ লাভ কৰিছে তাত তেওঁ 133 নম্বৰলৈকে বহাই দিয়া আছে তেওঁৰ বিষয়ত এনেধৰণে প্ৰত্যেকখন বহীতে তেওঁৰ প্ৰায় 50-60 আচলতে বহাই দিয়া হৈছে আৰু এটা বৃহৎ ধৰণৰ বিনিময়ত তেওঁ সেই এ পি এছ পদ আচলতে ক্ৰয় কৰিছিল আৰু দেখা পোৱা গৈছে এইগৰাকী অমিতা চৌধুৰীয়ে গোপনে আহি এছ আই টিত হাজিৰ হৈছে আচলতে তেওঁক চমন দিয়া হৈছিল কিন্তু এছ আই টি ফালৰ পৰাই হওক বা কোন এছ আই টি ফালৰ পৰা তেওঁক যে চমন দিয়া হৈছিল সেই কথা আচলতে সংবাদ মাধ্যমক জনোৱা হোৱা নাছিল আৰু ইতিমধ্যে তিনিওগৰাকীকে কিন্তু জেৰা কৰি থকা হৈছে ইয়াৰে নন্দবাবু সিঙো যিহেতু এছ আই টি কিছু সময় পূৰ্বে তেওঁক জেৰা কৰিছে আৰু নন্দবাবু সিং আজিৰ দিনটোত সকলোখিনি ন্যায়ালয়ৰ কাম কাজ হোৱাৰ পাছত তেওঁক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই যিকেইগৰাকী ৰাজপত্ৰিত বিষয়া আছে তাৰো ভিতৰত হয়তো কোনো এগৰাকী আজি গ্ৰেপ্তাৰ হ'ব আৰু দেখা পোৱা গৈছে যিহেতু এই কথাটো এটা নিশ্চিত নহয় কিয়নো এছ আই টিয়ে ইয়াৰ পূৰ্বে আচলতে তেওঁলোকে দিনৰ ভাগত এটা কথা স্পষ্ট কৰে যে কোনো এগৰাকী বিষয়া গ্ৰেপ্তাৰ হোৱাটো প্ৰায় নিশ্চিত হয় কিন্তু পৰৱৰ্তী সময়ত যেতিয়া গৃহ বিভাগ বা চৰকাৰৰ যেতিয়া অনুমোদন লাগে তেতিয়া তেওঁলোকে সেইগৰাকী ব্যক্তি আছিলে সেই অনুমোদন লাভ নকৰে আৰু পৰৱৰ্তী সময়ত তেওঁ ফুটপোছৰ অন্তত তেওঁক আচলতে যাবলৈ দিবলৈ তেওঁলোক বাধ্য হয় গতিকে এই ক্ষেত্ৰত আজিৰ দিনটোত কি ধৰণৰ আচলতে হয় সেয়া যথেষ্ট লক্ষণীয় হ'ব যে অমিতা চৌধুৰী গ্ৰেপ্তাৰ হয় নে দীপাংকৰ দত্ত লহকৰ হয় নে ধীৰাজ কুমাৰ জৈন হয় সেয়া নিশ্চয়কৈ কিছু সময়ৰ পাছতে আমি গম পাম অৰ্থাৎ বীৰিঞ্চি চাবলৈ গ'লে তদন্তৰ নামত যেন এখন ভেকু ভাওনাহে চলি আছে এখন যেন নাটকহে চলি আছে এইসকল দুৰ্নীতিগ্ৰস্ত ভ্ৰষ্টাচাৰী বিষয়ৰ বিৰুদ্ধে বিভাগীয় তদন্ত দিয়া মানেই যেন তদন্তৰ নামত এখন নাটক বা সংবাদ মাধ্যমত এক চমক সৃষ্টি কৰাৰ বাবেহে এনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে এৰা ধৰাৰ নীতি বাৰে বাৰে দেখিবলৈ পোৱা হৈছে নিশ্চয়
নিশ্চয় জয়ন্ত যে সকলোখিনি যিহেতু এই কেইগৰাকী ব্যক্তিক যদি গ্ৰেপ্তাৰ নকৰে, যিসকল ৰাজপত্ৰিত বিষয়া আছে তেওঁলোকক যদি গ্ৰেপ্তাৰ নকৰে, বিভাগীয়ভাৱে যদি ব্যৱস্থা গ্ৰহণ কৰে, তেওঁলোক কিছুদিনৰ বাবে হয়তো নিলম্বিত হৈ থাকিব, পৰৱৰ্তী সময়ত তেওঁলোকে পুনৰ ন্যায়ালয়ৰ জৰিয়তে হওক বা অন্য ধৰণৰ সুৰুঙাৰ জৰিয়তে তেওঁলোকে পূৰ্বৰ সেই স্থানসমূহত কিন্তু সেইসমূহ পদত যোগদান কৰিব। গতিকে তেনেহ'লে নিশ্চয়কৈ অনেকাংশ ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে আচলতে এই বিষয়া যিধৰণে আচলতে অভিযোগ কৰিছে যে কেৱল তেওঁলোকে কিয় ভুক্তভোগী হ'ব, যে যদি ভুক্তভোগী হয় সকলোখিনি বিষয়াই আচলতে গ্ৰেপ্তাৰ হ'ব লাগে বা সকলোখিনি বিষয়াৰ বিৰুদ্ধে একে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি পূৰ্বতে গ্ৰেপ্তাৰ হোৱা সকলে যিহেতু এটা গোচৰ তৰি থৈছে, এনে ক্ষেত্ৰত বিপ্লৱ কুমাৰ সমৰ আগেও এইটো পোনে পোনে তেওঁলোকে এটা কথা কৈ থোৱা হৈছে যে এইসকল বিষয়া যিহেতু গ্ৰেপ্তাৰ হ'বই লাগিব, সেইসকল চাকৰিৰ পৰা বৰ্খাস্ত হ'বই লাগিব। কিন্তু তেনে ক্ষেত্ৰত ৰাজ্য চৰকাৰে পুনৰ এখন এছ আই টি গঠন কৰি এইসকল বিষয়াক যে এনেধৰণে আছে ৰক্ষণাবেক্ষণ দিছে, সেই কথা এটা স্পষ্ট হৈ পৰে যে বহুখিনি ৰাজপত্ৰিত বিষয়া হয়তো সাৰি যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ধন্যবাদ বীৰিণচি, ধন্যবাদ জনাইছোঁ আপোনাক। পৰৱৰ্তী সময়ত আজি কি পদক্ষেপ গ্ৰহণ কৰা হয় এইসকল অভিযুক্তৰ বিৰুদ্ধে লক্ষণীয় হ'ব। গাঁও চহর জেলার খবর আমি অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতির। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আর কর্ণাটকের 40টা ঠাইত স্থানত অভিযান চলাইছে এনআই। এনআই অভিযান চলাইছে, ন্যাশনেল ইনভেস্টিগেশন এজেন্সিয়ে নিশা 12 বজাৰ পিছতে অভিযান চলায়। কত কত অভিযান চলাইছে এনআই? মুঠৰ ওপৰত 44টা স্থানত অভিযান চলোৱা হৈছে। কৰ্ণাটকৰ এটাত, পুনেৰ 2 স্থানত, থানেত 31টা স্থানত, থানে চহৰ অঞ্চলত 9টা স্থানত আৰু ভয়ন্দৰত 1টা স্থানত এই অভিযান চলোৱা হৈছে। জানিব পৰা অনুসৰি অভিযান কালত কেইবাজনো সন্দেহজনক লোকক ইতিমধ্যে আটক কৰিছে এনআই। মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ আৰক্ষীৰ সহযোগত এই অভিযান চলোৱা হৈছে। মহাৰাষ্ট্ৰৰ কথিত ISIS মডুলৰ ওপৰত জুন মাহত এক গোচৰ ৰুজু কৰিছিল এনআই, আৰু জুলাই মাহত এনআই তাবিজ নাছিৰ ছিদ্দিকী, জুবেইৰ নূৰ মহম্মদ, শ্বৰজিল শ্বেখ আৰু জুলফিকাৰ আলিক, লগতে ডাক্তৰ আদনান সরকারক গ্রেপ্তার করেছিল বিভিন্ন ঠাইৰ পৰা, বিশেষকৈ পুনেৰ পৰা গ্রেপ্তার করেছিল কেইবাজনকো। জানিব পৰা অনুসৰি এনআইএ থানে জিলাৰ পৰঘা স্থানৰ পৰা, পৰঘা নামৰ এটা স্থানৰ পৰা 14জনকৈ সন্দেহজনক ISISৰ এজেণ্টক আটক কৰিছে। আনকি সাকিব নাছন নামৰ এটা ISIS সদস্যক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। সাকিব নাছন হৈছে বহু বছৰ পূৰ্বে হোৱা ৰেল বিস্ফোৰণৰ ঘটনাত গ্রেপ্তার হৈছিল আৰু 10 বছৰ জেল খাটিছিল, কিন্তু প্ৰমাণৰ অভাৱত মুকলি আকাশৰ তললৈ আহিছিল। কিন্তু ISISৰ যি ষড়যন্ত্ৰ, সেই ষড়যন্ত্ৰৰ সৈতে জড়িত থকা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে সাকিব নাছনৰ পুত্ৰ শামিল নাছনক। আৰু শেহতীয়া যিখিনি খবৰ আছে সেই অনুপাতে দেখিবলৈ পোৱা গৈছে যে এনআই যি অভিযান চলোৱা হৈছে তাৰ ওপৰত ভিত্তি কৰি যি তথ্য পোৱা গৈছে, অৰ্থাৎ ISISে যে এখন জাল পেলাইছে আৰু সেই জালৰ খবৰ ইতিমধ্যে এনআইৰ হাতত পৰিছে। অৰ্থাৎ যি ধৰণে বিভিন্ন ঠাইত, দেশৰ বিভিন্ন প্ৰান্তত এনেধৰণে এটা নেটৱৰ্ক তৈয়াৰ কৰি লৈছে আৰু বিশেষভাৱে তাত সদস্য আনকি তাত ভৰ্তি কৰোৱা হৈছে, গতিকে এই নেটৱৰ্ক লাহে লাহে সক্ৰিয় হ'বলৈ ধৰিছে, সেই খবৰ এনআইৰ হাতত পৰে আৰু তাৰ পিছতে এতিয়া অভিযান চলোৱা হৈছে বিশেষকৈ কৰ্ণাটক, পুনে, মহাৰাষ্ট্ৰৰ বিভিন্ন প্ৰান্তত, পুনে হওক বা থানে হওক, এনেকুৱা ধৰণৰ বিভিন্ন প্ৰান্তত এতিয়া এনেধৰণে তাত কোৱা হৈছে যে ISISৰ এজেণ্টে খোপনি পুতি লৈছে। অৰ্থাৎ ISISে খোপনি পুতি যিকোনো ধৰণৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ যে কৰিব তাত কোনো সন্দেহ নাই, আৰু সেই তথ্য যিহেতু হাতত পৰিছে আৰু তাৰ পিছতে স্থানীয় আৰক্ষীৰ সহযোগত এনেধৰণে অভিযান চলাই থকা হৈছে। মধ্যপ্ৰাচ্যৰ সংঘাতক কেন্দ্ৰ কৰি এইবাৰ উদ্বিগ্ন হৈছে ইজিপ্ত।
গাজা স্ট্রিপত চলি থকা ইসরায়েল আর হামাসর যুদ্ধক লৈ এতিয়া গভীর উদ্বেগ প্রকাশ করেছে ইজিপ্টে আর এই উদ্বিগ্নতার বাবেই ইজিপ্টে এতিয়া সকিয়নি প্রদান করেছে ইসরায়েল আর আমেরিকাক। ইসরায়েল আমেরিকার সঙ্গে কূটনৈতিক সম্পর্ক সেট করার হুঙ্কার দিছে, ভাবুকি দিছে ইজিপ্টে, কারণ ইয়ার একমাত্র কারণ হল শরণার্থীর পূজা। উত্তর গাজা দক্ষিণ গাজাত ইসরায়েল ডিফেন্স ফোর্সে আক্রমণ চলার পরিপ্রেক্ষিতত লাখ লাখ লোক গই ইজিপ্ত সীমান্তরে ইজিপ্তর সিনাই প্রদেশত প্রবেশ। ইরাদো কে সফর কা সরতাজ হুম, শহর সে গাঁও তক সড়কো কা মোহতাজ হুম, আ রহা হুম মে আসাম কি সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুম, কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইওর নিড। শোণিতপুরের শিঙুরী আরক্ষী চকীর অন্তর্গত মুসলিম সরত মাতব বরিরাজ, মুসলিম সরত দুর্ধর্ষ অপরাধী তথা কেইবাটাও গোচরত অভিযুক্ত গ্রেপ্তারী পরোয়ানাত থকা আব্দুল রফিকক বিচারি আরক্ষী চলাইছিল অভিযান। আরক্ষীর অভিযানের সময়তে আরক্ষীলে লক্ষ্য করে গুলিচালনা করে দুর্ধর্ষ অপরাধী আব্দুল রফিক সহ এটা দুষ্ট চক্রয়। আত্মরক্ষার শূন্যলে গুলিচালনা করবলিয়া হয়েছিল আরক্ষী। 8 ডিসেম্বর নিশা সংঘটিত হয়েছিল এই ঘটনা। আন্ধারৰ সুযোগ লৈ ঘটনাস্থলীৰ পলাই যাবলৈ সক্ষম হৈছিল দুষ্ট চক্ৰটোৱে। আৰক্ষীৰ সূত্র অনুসৰি আব্দুল ৰফিক মোষ্ট ৱান্টেড অপৰাধী। আব্দুল ৰফিকৰ বিৰুদ্ধে কেইবাখনো থানাত ৰুজু হৈ আছে গোচৰ। আনহাতে এটা দুষ্ট চক্ৰই মুছলিম সৰত মাতব্বৰী দাস চলোৱাৰ লগতে অসামাজিক কাৰ্যকলাপ সংঘটিত কৰি অহাৰ অভিযোগ একাংশ লোকৰ। ইফালে আৰক্ষীক আব্দুল ৰফিকৰ ঘৰ দেখুৱাই দিয়াৰ বাবে জুলফিকাৰ আলীৰ পৰিয়ালক বিভিন্ন ধৰণেৰে ভয় ভাবুকি প্ৰদান কৰিছে মাতব্বৰী চক্ৰটোৱে। ধরব কারণে ঘরটু চিনি না পায় সেইটার কারণে মানে জলফুকার আলী লোক মাতি নিছে যে তহতে রফিক ঘরটু দেখাই দিয়ে। দেখা দেওয়ার পিছত মানে আশি সারে গিয়ে পেলায় সিহতক দেখিছে মানে বহি আছে, কিবা একটা আলোচনা করে আছে। তো আশি সারে ঘেরত করলে, করার পিছত সি মানে কোনোবা যাবলে রাস্তা নাই, তো গুলি একটা করে দিলে রফিকে রফিকে গুলি করে বন্দুক বারুদের খেলা চলে। হয় তো আশি সারে মানে ভয়ত কিবা ভাবিছে যে কিবা দিগদার হয় নাকি, সেইটার কারণে আশি সারে উপর গুলি একটা উঠাই দিলে। রফিক তেতিয়া পলাই গল। পলাই যাওয়ার পিছত আশি সারে ঘুরে আহিলে। আহার পিছত চরত মানে বহুত মানুষ লগাই বহুত বিভিন্ন জায়গার গুন্ডা বাহিনী আনি পেলায় কয়ে আছে সিহতর ঘর সর ভাঙি দিব। কার ঘর ভাঙিব? এই জুলফুকার তুজুপুর এইবিল ঘর ভাঙি দিব। মই যাওয়া নাই, মোরও কয়ে আছে মোর ঘর ভাঙি দিব। মোর নামত কেস এটা লগাই দিয়েছে, মই ডকাতি করেছি সিহতর ঘর ভাঙি কয়েছে ডিং থানাত। কিন্তু এ সিঙ্গি থানা পড়ে, সিঙ্গি থানা পড়ে। জম্মু কাশ্মীরের অনুচ্ছেদ 370 বাতিলর সপক্ষে রায়দান উচ্চতম ন্যায়ালয়ের। 370 বাতিল বৈধ আর সাংবিধানিক বলে রায়দান উচ্চতম ন্যায়ালয়ের। কেন্দ্রীয় সরকারলে বৃহৎ সকাহ দেশের সর্বোচ্চ ন্যায়ালয়ের। জম্মু কাশ্মীরের দ্বিখণ্ডিতকরণক বৈধতা উচ্চতম ন্যায়ালয়ের। জম্মু কাশ্মীর পুনর্গঠন আইন 2019 বহাল রাখিলে উচ্চতম ন্যায়ালয়ে। জম্মু কাশ্মীর আর লাডাখক দুভাগ করেছিল কেন্দ্রীয় সরকারে। লাডাখক কেন্দ্রীয় শাসিত অঞ্চলরূপে রখার সপক্ষে উচ্চতম ন্যায়ালয়। 2024 সেপ্টেম্বরের ভিতর নির্বাচন অনুষ্ঠিত করব লাগিব। রাষ্ট্রপতি শাসনের জারি প্রত্যাহ্বান জানাব নারী। রাষ্ট্রপতিয়ে 370 অনুচ্ছেদ বাতিল করব পারে। 370 প্রত্যাহার রাষ্ট্রপতির উদ্দেশ্য প্রণোদিত নাছিল। শীঘ্রে জম্মু কাশ্মীরক রাজ্যের মর্যাদা দিব লাগিব বলেও মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ে আজি প্রকাশ করে। তিনিটা পৃথক রায়, আটাইকটা সর্বসম্মত রায়। অনুচ্ছেদ 370 অস্থায়ী ব্যবস্থা, জম্মু কাশ্মীরের সার্বভৌমত্ব নাছিল। জম্মু কাশ্মীরত ভারতীয় সংবিধানহে বলবৎ হব। জম্মু কাশ্মীরের সংবিধান ভারতীয় সংবিধানের অধীনহে। ভারতীয় সংবিধান সভার পরামর্শ রাষ্ট্রপতির উপর না থাকে। সংবিধান সভাও এক অস্থায়ী ব্যবস্থা, অর্থাৎ রাষ্ট্রপতি অনুচ্ছেদ 370 বাতিল করিব পারে বলে ঘোষণা করিলে সুপ্রিম কোর্টে। উচ্চতম ন্যায়ালয়ের রায় অনুচ্ছেদ 370 বাতিলর সপক্ষে উচ্চতম ন্যায়ালয়ের ঐতিহাসিক রায়। 370 অনুচ্ছেদ বাতিল বৈধ বলে আর সাংবিধানিক বলে ঘোষণা CJI। রাষ্ট্রপতি 370 অনুচ্ছেদ বাতিল করব পারে, মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ের ঘোষণা। 370 প্রত্যাহার রাষ্ট্রপতির উদ্দেশ্য প্রণোদিত নাছিল। অনুচ্ছেদ 370 সাময়িক ব্যবস্থা আছে। জম্মু কাশ্মীরের সুকিয়া সার্বভৌমত্ব নাছিল বলে ঘোষণা করলে চিফ জাস্টিস অফ ইন্ডিয়া।
জম্মু কাশ্মীৰৰ সংবিধান ভাৰতৰ সংবিধানৰ অধীন জম্মু কাশ্মীৰৰ দ্বিখণ্ডিতকৰণক বৈধ ঘোষণা সুপ্ৰিম কোৰ্টে আৰু উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইট উচ্চতম ন্যায়ালয়ৰ ৰায়ক ঐতিহাসিক আখ্যা দিলে মোদীয়ে জম্মু কাশ্মীৰৰ ভাতৃ ভগ্নীৰ ঐক্য আৰু প্ৰগতিৰ ৰায় আখ্যা আমি জম্মু কাশ্মীৰ আৰু লাডাখবাসীৰ সপোন পূৰাবলৈ সংকল্পবদ্ধ অনুচ্ছেদ 370ৰ ভুক্তভোগী প্ৰতিজনে উন্নয়নৰ ফল পাব বুলি মন্তব্য কৰে মোদীয়ে উচ্চতম ন্যায়ালয়ৰ এই ৰায় উজ্জ্বল ভৱিষ্যতৰ প্ৰতিচ্ছবি এই ৰায়ক অধিক শক্তিশালী আৰু এক ভাৰত নিৰ্মাণৰ দলিল আখ্যা দিলে মোদীয়ে উচ্চতম ন্যায়ালয়ৰ এই ৰায় উজ্জ্বল ভৱিষ্যতৰ প্ৰতিচ্ছবি এই ৰায়ক অধিক শক্তিশালী আৰু এক ভাৰত নিৰ্মাণৰ দলিল আখ্যা দিলে মোদীয়ে आज सुप्रीम कोर्ट का ये फैसला ऐतिहासिक फैसला आया है। आज के बाद मुझे लगता है 35 और 370 के पक्ष में जो दलीलें दी जा रही थी वो सब दलीलें बेमानी हो गई हैं। सुप्रीम कोर्ट ने कहा है कि जो राष्ट्रपति ने फैसला लिया था वो फैसला बिल्कुल सही है। जो 35 हटाने का फैसला लिया, जो 370 हटाने का फैसला लिया, बिल्कुल सही लिया फैसला। जो उन्होंने यूनियन टेरेटरी बना दिया जम्मू कश्मीर को, वो फैसला भी ठीक है, उसमें कोई कमी नहीं है। सुप्रीम कोर्ट ने कहा है कि वहाँ इलेक्शन कमीशन अपनी चुनाव की प्रक्रिया शुरू करे और 30 सितंबर 2024 तक अपनी चुनाव की प्रक्रिया पूरी कर ले। जहां तक जो कानून वहां लागू हो चुके हैं राइट टू एजुकेशन और राइट टू इंफॉर्मेशन, वो सब चलते रहेंगे। इस बीच में जितने फैसले लिए जा चुके हैं उन किसी भी फैसले को, केंद्र सरकार के फैसले को सुप्रीम कोर्ट ने वापस करने का आदेश नहीं दिया है। इसका मतलब ये हुआ कि जो सुप्रीम केंद्र सरकार का फैसला था उस पर सुप्रीम कोर्ट ने अपनी मुहर लगा दिया है। अब आज के बाद ये जो बार बार आर्टिकल 35A के बारे में जो दलीलें दी जा रही थी, आर्टिकल 370 के पक्ष में दलीलें दी जा रही थी, मुझे लगता है उन सबको जवाब मिल गया है और आशा करता हूं कि आज के बाद अब लोग सब शांत रहेंगे। राष्ट्रपति के अधिकार के बारे में बार बार वहां दलील दी गई थी और ये कहा गया था कि जब वहां पे विधानसभा नहीं है, विधानसभा भंग है, ऐसे में राष्ट्रपति शासन के दौरान वहां 370 नहीं हटाया जा सकता है, आर्टिकल 35A नहीं हटाया जा सकता है। वो जो प्रक्रिया अपनाई गई गलत अपनाई गई है, उसको सुप्रीम कोर्ट ने कहा है कि नहीं, जो राष्ट्रपति ने वहाँ पे प्रक्रिया अपनाई है उसमें कोई खामी नहीं है। जो केंद्र सरकार ने पार्लियामेंट में एक रेजोल्यूशन पास किया जिसके थ्रू एक मेमोरेंडम के थ्रू वहाँ पे नोटिफिकेशन इशू किया था, उसमें भी कोई खामी नहीं, वो बिल्कुल वैलिड है। तो अल्टीमेटली नटसल में यह कह सकते हैं कि अब आज की डेट से 35A और 370 इतिहास हो चुका है। इतिहास तो पहले ही हो गया था जब सरकार ने हटा लिया था, लेकिन कुछ लोग फिर भी उसको जिंदा किए हुए थे कोर्ट के माध्यम से। आज सुप्रीम कोर्ट ने भी अपनी फाइनल मुहर लगा दिया और सबसे बड़ी बात यह कि 5 जजों का एक पक्ष का फैसला है, कोई भी जजों में मतभेद नहीं है। 5 के 5 जजों ने कहा है कि केंद्र सरकार का फैसला ठीक है। और यह गांव शहर जिला खबर। नमस्कार।